আজি বিশ্ব দৃষ্টি দিৱস আৰু দৃষ্টিহীন তথা দৃষ্টিগ্ৰস্ততাৰ জজৰিতসকলৰ সম্পৰ্কে সজাগতা সৃষ্টিৰ লক্ষ্যৰে অক্টোবৰৰ দ্বিতীয়টো বৃহস্পতিবাৰে এই দিৱসৰ উদযাপন কৰা হয় পোনপ্ৰথমে দুহেজাৰ চনত চাইড ফাৰ্ষ্ট কেম্পেইন অৱ লায়েন্স ক্লাব ইণ্টাৰনেশ্যনেল ফাউণ্ডেশ্যনেই ইয়াৰ আৰম্ভণি কৰে এই দিৱসৰ লগত সংগতি ৰাখি ঊনৈছশ চৌৰান্নব্বৈ চনৰ অক্টোবৰত স্থাপন হোৱা নেত্ৰ প্ৰতিষ্ঠান শ্ৰীমন্ত শংকৰদেৱ নেত্ৰালয়ে আজি ৱাকাথনৰ আয়োজন কৰে পুৱা ছয় বাজি ত্ৰিছ মিনিটৰ পৰা সাত বাজি ত্ৰিছ মিনিটলৈ এই ৱাককাথনৰ আয়োজন কৰা দেখিবলৈ পোৱা গৈছে শংকৰদেৱ নেত্ৰালয়ে